Hello everyone and welcome to the official channel of 24/7 Northeast. স্বাগতম জনাইছো সকলোকে 24/7 Northeastৰ এই অফিচিয়েল ইউটিউব প্লেটফৰ্মটোলৈকে। আজিৰ এই ইংলিছৰ ক্লাছটো আপোনালোক সকলোৱে মনোযোগ দি চাব। স্পটিং এৰৰ্ছ টেট 2024 এই পৰীক্ষাটোৰ বাবে আমাৰ ইংৰাজীৰ আজিৰ এই স্পটিং এৰৰ্ছৰ ক্লাছটো। আকৌ এবাৰ সকলোকে স্বাগতম জনাইছো উইথ মি শুভম sir, your English faculty. Let's get started. আমাৰ 5টা বজাৰ সন্ধিয়াৰ যি এই ইংলিছৰ ক্লাছ তাৰে আজিৰ এই এডিশ্যনটো চাওঁ আহক। Spotting errors for TET exam English section. Let's see. First question. আমাক বাক্য এটা দিয়া হৈছে আৰু বাক্যটো বিকল্পবোৰত বাক্যখণ্ড আকাৰে ভগাই দিয়া হৈছে। তাৰ মাজত এটা বিকল্প এটো আছে যে নো এৰৰ, তাৰ মানে গোটেই বাক্যটোত কতো একো ত্ৰুটি নাই বা কতো একো ভুল নাই, অশুদ্ধ একো নাই। গোটেই বাক্যটোৱে শুদ্ধ বুলি যদি ক'ব বিচাৰে অপচন ডি লৈকে যাব পাৰিব। ইউ ক্যান চুজ অপচন ডি। আৰু যদি এই বাক্যটোত কৰবাত কোনোবা এটা অংশত কিবা ত্ৰুটি আছে তেনেহলে আপুনি কোট অশুদ্ধ হৈছে বাক্যটো হেতুৰ হিচাপত আপুনি কক এ বি সিত কোনটোত এৰৰটো আছে, কোনটোত ভুলটো আছে, সেই অপচনটো আপোনালোকে সেই বিকল্পটো চুজ কৰক এজ দ্য কাৰেক্ট আনসাৰ। ঠিক আছে, তাৰমানে we have to choose the option where the error lies. All right, যোনটো অপচনত এৰৰ আছে we will choose that option as the answer. So therefore প্ৰথমতে এই বাক্যটো চাওক। The first sentence for today, judge in him prevailed upon the father and he sentenced his son to death. খুবেই ভয়ংকৰ বাক্য এটা দিছে। এনেকুৱা সিচুৱেশ্যন, এনেকুৱা পৰিৱেশ যাতে কাৰো তাতে আহি নপৰক সেয়াই কামনা থাকিল। কিন্তু যিহেতুকে আমাৰ এইটো ইংৰাজীৰ ব্যাকৰণৰ প্ৰশ্ন আৰু আমি ইয়াতে শুদ্ধকৈ সলভ কৰা প্ৰেক্টিচ কৰিব লাগিব, তথাপি আমি এই বাক্যটো স্কিপ কৰি নিদিও। যিমানে ভয়ংকৰ নহওক কিয় বাক্যটো, যিমানে কঠোৰ নহওক কিয় বাক্যটো, আমি এইটো শুদ্ধভাৱে সলভ কৰিব চেষ্টা কৰিম। সো প্ৰচেষ্টাটো আমি সকলোৱে কৰিম আৰু উত্তৰটো বিচাৰিম। সকলোৱে কক ইয়াতে শুদ্ধ উত্তৰটো কি হ'ব? A কৈ আছে, few of you going for A. So yes, tell me, is that the correct answer? Everybody, do you accept A as the correct answer? Midlin going for A, Deepjyoti yes, A ক'ব বিচাৰিছে, Dhitishmita going for A, Hanipriya A, Vivek, Moni, Smriti all going for A here. Pinky, Kamakhya, Rashmi, Smriti going for A as well. Yes, correct. A is the correct answer. Kyo sauk. ইয়াতে ক'ব কি বিচাৰিছে, এই মানুহজন তাৰমানে জাজো হয়, তেওঁ জাজ নিজে, as a professionally he is a judge. Also this person is the father. তেওঁ দেউতাক হয় কাৰোবাৰ, কাৰ of this person যাক son বুলি ৰেফাৰ কৰিছে। আৰু এই মানুহজনে কিবা এটা ক্ৰাইম কৰিছে, সন্তানজনে কিবা ক্ৰাইম এটা কৰিছে আৰু the father has to sentence his son to death. এই পৰিস্থিতিটো নিজৰ সন্তানক তাৰমানে এই মানুহজনে সেন্টেন্স কৰিবলগীয়া হৈছে টু ডেথ। এতিয়া এনেকুৱা পৰিস্থিতিত অকল যদি দেউতাক আকাৰে তেওঁ কাম কৰিলে হয় যে হি ইজ অনলি এক্টিং এজ এ ফাদাৰ, তেতিয়া হলে তেওঁ এইটো ডিসিজন ল'ব নোৱাৰিলেহেঁতেন, তেওঁ অসুবিধাত পৰিলেহেঁতেন, বা তেওঁ এতিয়াও নিশ্চয় অসুবিধাত পৰিছে, বাট তেওঁৰ কাৰণে সেইটো একেবাৰে অসম্ভৱ হ'ল হয় টু সেন্টেন্স হিজ ওন সন টু ডেথ। বাট ইয়াতে কৈছে যে তেওঁ এজন জাজো হয় আৰু সেই মুহূৰ্তটোত বা তেওঁ মানুহজনে নিজকে এনেকেই মানে মানি চলে যে মই মোৰ আটাইতকৈ ডাঙৰ প্ৰায়ৰিটিটো হৈছে যে মই এজন জাজ আৰু মই সদায় ন্যায়ৰ হকে কাম কৰিব লাগিব। সো তেওঁৰ ভিতৰৰ যোনটো জাজ, সেইটোৱে তেওঁৰ যোনটো দেউতাকৰ যোনটো কৰ্ম বা ধৰ্ম, সেইটোতকৈ বেছি তেওঁ গুৰুত্ব দিছে নিজৰ এই জাজৰ কৰ্মৰ ধৰ্মখিনিক। সো therefore তেওঁৰ সেই জাজ পাৰ্ট অফ হিম overpowered his fatherly side. ঠিক আছে, সো therefore তেওঁৰ ভিতৰৰ জাজজনে প্ৰিভেইল কৰিলে বা জিকিলে কাৰ এগেইনষ্টত? এই দেউতাক যোনজন হয় তেওঁৰ সেই সাইডটোৰ এগেইনষ্টত, আৰু হি সেন্টেন্সেস সন টু ডেথ। এই বস্তুটো যেতিয়া কম, মই এইটো জাজ ইন হিম বুলি ক'ব নোৱাৰো। যেনেকৈ ইয়াত লিখিছো দ্য ফাদাৰ, ইয়াতে মই তেনেকৈ লিখিব লাগিব দ্য জাজ in him prevailed upon the father,
হেতুকো the father in him নিলিখি এবাৰে লিখিছো in him বুলি হেতুকে বুজাইছো the father in him and he sentences son to death. That is the error. Simple error. Just ইয়াতে আমি article to লিখিব লাগে the definite article the হেতু নিলিখাই এটো ভুল হৈ আছে the judge লিখি দিয়াৰ লগে লগে এটো correct হৈ গল হেতে. So this is the error. Clear? Understood? Number 2, let's take a look at this. 9/10 of the pillar have rotten away. 9/10 of the pillar have rotten away. Is there any error? और যদি একো ভুল নাই ऑप्शन डी लेके जा पड़ेगा. Yes, अंकिता कनु बताओ क्या क्वेश्चन है क्या सवाल है पूछो. And in the meantime rest of you बताओ what is the correct answer to this? बताओ यहाँ पे करेक्ट आंसर क्या रहेगा. Ankita, if you have applied successfully, you don't have to update anything as of yet. If you have applied successfully, कुछ अगर प्रॉब्लम नहीं हुआ है आपके एप्लीकेशन में तो कुछ अपडेट करने के लिए है नहीं अभी. ठीक. Lots of you going for C here, and yes, C is the correct answer. Why? See, 9/10 of the pillar. যদিও 9/10 বুলি কৈছো যদিও দেখা tense word to আছে কাৰণ এটো plural যেন লাগিছে, right? Because we have written the word tense as well. 9/10 বুলি যেতিয়া কৈছো তাৰ মানে কি বুজাইছো 10 ভাগৰ 9 ভাগ তাৰ মানে if I have 10 sections, ঠিক है 10 ভাগৰ 9 ভাগ যদি মই চাবলৈ যাও ইমান কোনটা মানে ইমানখিনি এই গুটেখিনি এজ আ হোল কোৱা হল ন তাৰ মানে এই গুটেখিনিক মই এজ আ হোল কৈছো ইমানখিনি সেকশনস তাৰ মানে এই গুটেটো একেলগে মিলাই দিও যদি 9 ভাগ this much of the entire thing গুটে বস্তুটো ইয়ালৈকে আসলে কিন্তু তাৰ 9 ভাগ এখিনি বেয়া হৈ গৈছে পচি গৈছে বা rotten হৈ গৈছে rotted away. So I am talking about this entire mass এই গুটেখিনি কথা পাতি আছো. So therefore 9/10 বুলি যদিও কৈছো 10 ভাগৰ 9 ভাগ মিলি পেলাই এটা গুটেই সলিড ব্লক এটা বনিছেটো হেতুক সিঙ্গুলাৰ কোৱা হ'ব. So therefore মোৰ ভাৰ্বটো সিঙ্গুলাৰ হ'ব. Subject verb agreement. Subject is 9/10 of the pillar. 9/10 of the pillar is my subject. Verb to আহিব have নহয় has লিখিম. Has rotted away. ঠিক আছে 9/10 of the pillar has rotted away. আৰু এটা বস্তু rotted away বুলি নকয় has rotten away বুলি কম. Has rotten away. Past participle form. ঠিক আছে এটো third degree of the verb use হ'ব. আৰু এটো singular use হ'ব. Has to singular use হৈছে এটো third degree use হৈছে rotten. Has rotten away, not rotted away. ঠিক আছে দুটা মিস্টেক আছে ইয়াতে আৰু দুইটা একেটা সেকশন আছে have এটো has হ'ব rotted to rotten হ'ব. C is the correct answer. Most of you probably got till this one have to has লিখিবলৈ বুজি পাইছে সাগে rotten to সাগে ডিটেক্ট কৰা নাছিলে এটোও কৈ দিছো rotted to ভুল হৈ আছে আসলে rotten লিখিব লাগে has rotten away. Clear? Understood? ठीक है clear? Number C is the answer. Option C is the answer. Number 3, let's take a look.
The conversation we are having is completely out of the main topic. The conversation we are having is completely out of the main topic. Is this correct or do I need to say कि कहीं पे कुछ गलती है? Correct है तो no error बोलेंगे. Many of you going for D, no error. Yes, those of you saying no error, this is correct. ठीक है, यहाँ पे कुछ correction करने को है नहीं. এইটো বাক্যত একো শুধৰা বলে নাই. বুজি পাইছে? এইটো বাক্যত একো শুধৰা বলে নাই. কি শুধৰা? The conversation we are having, we বুলি কৈ are কৈছে, this is fine. We are having continuous tense লিখিছে ঠিক আছে যেটো কথা পাতি আছো আমি যেটো বাৰ্তালাপ চলি আছে আমাৰ the conversation we are having, the conversation is singular, এটুক মই ৰেফাৰ কৰিছো using is, this is fine, is completely out of the main topic. Out of the main topic is also fine. Out of the main topic তাৰমানে মেইন আমাৰ টপিক যোনটো ডিসকাশনৰ হ'ব লাগিছিলে হেতুৰ লগত একদমে জড়িত নহয় এটো বৰ্তমান যোনটো আমাৰ কনভাৰসেচন চলি আছে বা বাৰ্তালাপ হৈ আছে so therefore no error ইয়াতে কোনো ভুল নাই এই বাক্যটোত কোনো ত্ৰুটি নাই বুজি পাইছে সকলোৱে নম্বৰ 4 লৈকে আগবাঢ়িছো Number 4, our efforts are aimed to bring about a reconciliation. Our efforts are aimed to bring about a reconciliation. What is this about? Batao, ye sentence kya hai? Our efforts are aimed to bring about a reconciliation. Reconciliation is basically getting to a middle ground. ঠিক আছে? তার মানে যে ডিফারেন্স আছে ডিফারেন্সখিনি সেটেল কৰা. D, lots of you going for D as well, no error. But there is an error. Bohude কৈ আছে D, no error. যে একো ভুল নাই ইয়াতে. But actually ভুল আছে. Our efforts are aimed to bring about. এনেকে নকয় আসলতে. ঠিক আছে our efforts are বুলি কৈছে ন তাৰ মানে বৰ্তমান আমি কিহৰ পিনে কষ্ট কৰি আছো বা কিহৰ কাৰণে পৰিশ্ৰম কৰি আছো বা কিহৰ পিনে আমি এফৰ্ট ঢালি আছো কি কৰিব বিচাৰি আছো we are trying to bring about change হেতু ক'ব পাৰো বা we are trying to bring about a reconciliation এবিলা ক'ব পাৰো কিন্তু মই যদি একে হাইট কও our efforts are aimed at তেতিয়া aimed at বুলি কয় aimed to বুলি নকয় we are aiming to এনেকে ক'ব পাৰো বা we aim to এনেকৈ ক'ব পাৰো but our efforts are aimed to বুলি নকওঁ our efforts are aimed কোলৈকে aim কৰিছো তীৰ হিচাপে ভাবি চাওক arrow এটা পুল কৰিছো this is aimed to বুলি কম নে aimed at something imagine you're taking a gun and you're aiming to something or aiming at something you're taking an arrow like Hawkeye from the Avengers and then do you aim to something or do you aim at something obviously you aim at something and then you let go right so therefore you aim at something you don't aim to something your efforts are aimed at something not aimed to something eto likhibole hole ei bakyokhar ma eneke likhibo laibo our efforts are aimed at bringing about
এইটো আমি কন্টিনিউয়াছত লিখিব লাগিব কাৰণ এইটো হোৱাটো বিচাৰিছো এইটো কৰি থকাটো বিচাৰিছো যে bringing about we are trying to bring about change our efforts are aimed at bringing about change or bringing about a reconciliation এইখিনি ঠিকই আছে এই বস্তুটো ভুল হৈ আছে এইখাৰ ভুল হৈ আছে so to bring about this is wrong at bringing about এনেকে লিখিব লাগিব B is the correct answer get it বুজি পাইছে everybody clear everybody clear got it coming to the next one now number 5 take a look at the next question Ghana, Nigeria, and Gambia each have parts to play in the development of Africa. Ghana, Nigeria, and Gambia each have parts to play in the development of Africa. Korbat kiba kruti ase, korbat kiba okhudho hoise, bhalkoi sao. Monojog di sao. Do we have any areas in this sentence that needs any kind of improvement or correction? Each has. Okay. Many of you saying that. Sorry, each have nohobo, each has likhibo lagibo. Yes, those of you saying that, you're correct. So, etu bostu ma agote pohaisu ebar apologok je jetia ami each by every ko loge loge মাজত আমি আৰু জিয়ে নিলিখো each every মই জিমান তাৰ পিছত প্লুৰেল বস্তু নিলিখো কিয় এইগিটা লিখাৰ পিছত each every কৈ পেলাই each of the students each of the 1000 candidates every nation in the world মই জিমানে বৃহৎ বস্তু নিলিখো জিমানে প্লুৰেলত লিখিবলৈ চেষ্টা নকৰো each every যেতিয়া লিখি দিলো startingত my verb will agree with this singular each or this singular every so therefore Ghana, Nigeria and Gambia yes pluralot কৈছে তিনিখন কান্ট্ৰি কথা কৈছে but each বুলি কইলে ন প্ৰত্যেকখন so therefore ইয়াতে এটো have হ'ব নোৱাৰে এটো has লিখিব লাগিব this has to be has not have has parts to play in the development of Africa আৰু এটা বস্তু ইয়াতে problem হৈ আছে have parts to play নকয় ঠিক আছে parts to play বুলি নকয় has a part to play প্ৰত্যেকখনৰে এটা part play কৰিবলগীয়া আছে each have a part to play ইয়াতে আসলে have ও ক'ব পাৰিলে হেতেন but এইটো correction টো কিন্তু definite লাগিবই আপুনি ঠিক আছে have ও ক'ব বিচাৰিছে মই হেতু accept কৰিম যে okay each have a part to play that is also fine but parts to play ক'ব নোৱাৰিব a part to play ক'ব লাগিব you cannot change that Ghana Nigeria and Gambia each have বুলি যদি কৈছে each have a part to play ক'ব লাগিব ঠিক আছে each have a part to play parts to play ক'ব নোৱাৰে কিন্তু প্ৰত্যেকখন দেশৰ এটা কিবা ভূমিকা আছে each have a part to play each have parts to play ক'ব নোৱাৰো so therefore এইকেটা ভুল ইয়াতে right so therefore b তে আছে ভুলখিনি so therefore b is the correct answer b is the correct answer got it clear understood ইয়াতে
have ক'ব পাৰি কিয় কৈছো মই because ইয়াতে each আৰু every starting ত লিখি দিয়া নাই যদি এনেকে লিখি দিলে হেতেন যে each of the countries Ghana Nigeria and Gambia তেতিয়া মই definitely has এ লিখিব লাগিল হেতেন but ইয়াতে এনেকে লিখি দিছে Ghana Nigeria and Gambia each of them তেতিয়া মই have লিখিব পাৰো it's not completely wrong each have a part to play কিন্তু ক'ব লাগিব parts to play কৰি দিব নোৱাৰো so even if I consider that have is correct this is wrong major ভুলটো তাৰ মানে এই wordটোত হৈ আছে clear next one number 6 he is a university professor but his 3 sons neither has any merit he is a university professor but of his 3 sons neither has any merit is this correct ঠিকে আছে সেন্টেন্সটো নে কিবা কারেকশন লাগিব But of his, that is the error. Dipjyoti, yes, you are saying, but none of his. Yes, correct. Dipjyoti has got the ekdam correct sahi answer pakra hai aapne. But none of his. Yes, Midlin also going for that. Yes, 100% B goes. Yes, Suman, correct. So, 100% B no hobo, C hobo error to. ठीक है but of his 3 sons, एखिनि ठीक है. But of his को ऐसे बहुत है. This is fine. Why? এইটো বস্তুটো কতে এনেকুৱা হৈছে he is a university professor but of his 3 sons তাৰ মানে out of his হেতু কো বিচাৰিছে এনেকে কোৱা যায় ঠিক আছে understand this এনেকৈ কোৱা যায় but of his 3 sons কৈছে তাৰ মানে out of his 3 sons তিনিজনৰ ভিতৰত তাৰ মানে কথা কৈছো তিনিজন যে সন্তান আছে সেই সন্তান বা পুত্ৰ যে আছে সেই পুতেকেজনৰ ভিতৰত কো বিচাৰিছো যে এজনৰো একো মেৰিট নাই so we are talking about the number 3 sons the adjective the quantitative adjective here is 3 তিনিজন তিনিটা বস্তু বা তিনিজন মানুহৰ কথা কলে neither বুলি ক'ব নোৱাৰো neither is used when we are talking between two things or two people neither of them তাৰ মানে দুজন মানুহৰ ভিতৰত কোনো এজনৰো তেনেকৈ ক'ব বিচাৰিছো neither of them are fast তাৰ মানে দুজনৰ ভিতৰত এজনো ফাষ্ট নহয় neither of them তাৰ মানে দুজনৰ ভিতৰত কথা পাতি আছো ইয়াতে তিনিজনৰ কথা কলে মই কেনেকৈ neither লিখি দিও so neither নহব this has to be none has any merit ঠিক আছে I have to say none has any merit. I cannot write neither has any merit. Buzi paise hokolwe. So therefore the error lies here. Neither word to. This is the error. So C has to be the answer. Answer will be option C. Why? Because neither nahi bol sakte. None bolna padega. None has any merit. Clear? Why? Because 3. 3 sons. Not 2. Therefore neither kobo nwaru. None kobo lagibo. Neither either তেতিয়াহে কও যে দুটা বস্তুৰ মাজত চুজ কৰিব লগিয়া হয় অল্টাৰনেটিভ either this or that neither this nor that তেতিয়া মই কও either or neither nor দুটা বস্তুৰ মাজত none এতিয়া ক'ব লাগিব 3 আছে here clear understood আৰু এটো বুজি পাইছ না এটো ভুল কিয় নহয় but out of his কো বিচাৰিছে ছুটি কৰিছে but of his 3 sons তেনেকৈ ক'ব পাৰি that is fine clear next one number 7 let's see আজি খুটিনাটি ভুল কৰি আছে ন বহুতে লাইভত মই দেখিছো those of you watching this recorded আপোনালোকৰ কেনেকৈ হৈছে মোক জনাব in the comments let me know পাৰিছে না questions বোৰ লাইভ ষ্টুডেন্টছত আজি বহুতে খুটিনাটি ভুল কৰি আছে after knowing truth they took the right decision in the matter this one is very very easy बताओ ये बहुत सिंपल है बताओ इसमें गलती नहीं होनी चाहिए सुमन सी बोलना था बी टाइप मिस टाइप हो गया difficult to believe that C और B के बीच कीबोर्ड पे V आता है तो it
इतना स्किप करके चले गए सी से वी स्किप करके बी पे आ गए কি কথা পাতি আছে লাইভ চ্যাটত এমপ্লয়মেন্ট এক্সচেंज अच्छा एम्प्लॉयमेंट एक्सचेंज ओके अंकिता आप जो पूछ रहे हो अच्छा अच्छा अंकिता यस इफ यू आर टॉकिंग अबाउट द एम्प्लॉयमेंट एक्सचेंज हाँ वो करना है ठीक है बट लेट्स सी व्हाट ऑल ऑफ यू आर टॉकिंग अबाउट एम्प्लॉयमेंट एक्सचेंजर কথা পাতিছে यस एम्प्लॉयमेंट एक्सचेंज যদি কোনবাই আপডেট কৰিব আছে চাওক অনলাইন এমপ্লয়মেন্ট এক্সচেঞ্জ হেৱা হেতু এটা আপোনালোকক পোৰ্টেল দিয়া গৈছে হেৱা হেতুৰ থ্ৰু দি আপোনালোকে আপডেট কৰি লব পাৰিব নিজৰ এমপ্লয়মেন্ট এক্সচেঞ্জৰ এটো ডেট দিয়া আছে 29 ফেব্ৰুৱাৰী ঠিক আছে কালি হেতুৰ কথা যদি পাতি আছে यस এমপ্লয়মেন্ট এক্সচেঞ্জ যদি আপডেট কৰোৱা নাই এমপ্লয়মেন্ট এক্সচেঞ্জখন আপোনালোকে এখন এবাৰ ৰি ৰেজিষ্টাৰ কৰি ল'ব অনলাইন হেৱা হেতুত গৈ পেলাই 29 ফেব্ৰুৱাৰীৰ ভিতৰত ঠিক আছে দিস হ্যাজ নাথিং টু ডু উইথ যে আপোনাৰ এৰিয়াৰ এপ্লিকেশনত কিবা চেঞ্জেস কৰিব লগা আছে নেকি মডিফিকেশন কৰিব আছে হেতু বুলি ভাবিছো আপুনি হুলতে হেতুৰ একো নাই দিস ইজ এমপ্লয়মেন্ট এক্সচেঞ্জ কমপ্লিটলি ফৰ ইউৰ এমপ্লয়মেন্ট এক্সচেঞ্জ হেৱা হেতুত গৈ এটো 29 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে আপডেট কৰি ল'ব ঠিক আছে কৰা নাই যদি সকলোৱে এবাৰ কৰি ল'ব এটো হেৱা হেতুৰ ওয়েবসাইটত গৈ ঠিক আছে গভৰ্ণমেন্টৰ পিনৰ পৰা দিয়া হৈছে এটো ক্লিয়াৰ after knowing truth see very simple after knowing truth কব নোৱাৰো after knowing the truth এটো সদায় এনেকে যেটা কম সঁচা কথাটো গম পোৱাৰ পিছত after knowing the truth বুলি কম সদায় the লিখিবই লাগিব without writing the I cannot write after knowing truth directly generalize কৰিব নোৱাৰো after knowing the truth they took the right decision in the matter A is the correct answer error to হৈছে তাতে truth লিখি দিছে directly এটো লিখিব লাগিছিল the truth clear got it number 8 টাইমটো বঢ়াইছে ধিতিস্মিতা বঢ়াইছে যদি মই গম নাপাও 29 ফেব্ৰুৱাৰী বুলি কোৱা আছিল সো মই হেতুৱে জানো 29 ফেব্ৰুৱাৰী has it been extended बता देना अगर extend हुआ है तो so that the other students who are watching or who are worrying about this they can also benefit from that information kiman dise date extended to what date lately it was 29 February it is time you decide on your next course of action it is time you decide on your next course of action is this fine ঠিকে আছে তাৰমানে সময় আহি গৈছে যে আপুনি নেক্সট কি কৰিব হেতু প্ল্যান কৰে বা হেতু সিদ্ধান্ত লয় so it is time you decide on your next course of action এনেকৈ বাক্যটো দিয়া হৈছে বিকল্প এইকেইটা ডি অপশনটো আছে as per usual কিবা চেঞ্জ কৰিব লাগিব decide your it is time you decide your acha decide on your kobo bisar na apni decide your kobo bisarise okay that is one way to correct this if you think je enake correct koribo bisarise thik ase aru ki koribo pare beleg kokson aru hetu jodi correct nohoy boli moi koten hole beleg ki correction koribo bisaribo bore koise on nelage dipjoti you also saying this right on word to nalage directly decide your next course of action hoise hol likhibo lage moi etu koisu মই কৈছো এটো কারেক্ট নহয় এনেকে লিখাটো কারেক্ট নহব ডিসাইড ইয়োর তেতিয়া হেতু যদি মই কৈ দিও তেতিয়া আপুনি কি কব যে what else বেলেগ কি কারেকশন কৰিব বিচাৰিব মোক কক যদি হেতু মই কৈছো কারেক্ট হোৱা নাই তেতিয়া বেলেগ কি চেঞ্জ কৰিব বিচাৰিব it is time you decide your next course সবে হেতুৱে কৈ আছে मैं बोल रहा हूं ये भी करेक्ट नहीं है आप लोग जो बोल रहे हो तो क्या करेक्शन करोगे और बताओ सी এনেকে কব পাৰি হা decide on your next course of action to কব পাৰি কিন্তু প্ৰবলেমটো ইয়াত এটো হৈ আছে এনেকে যদি কব বিচাৰিছে on your next course of action
এটুক এনেকৈ লিখাতকে এনেকে লিখা যায় আসলতে it is time you decide নকৈ পেলাই it is time you decided on your next course of action এনেকৈ লিখা যায় it is time you decided on your next course of action সময় হৈ গৈছে যে আপুনি এই কামটো অলৰেডি কৰি দিব লাগিছিল সেইকাৰণে এটো past tense ত লিখা হৈছে যে অলৰেডি আপুনি এটো কৰি পেলাব লাগিছিল এতিয়ালৈকে সময় হৈ গৈছে it is time you decided on your next course of action কেতিয়া কৰিব এটো কৰিব হৈ গৈছিল টাইম পাৰ হৈ গৈছে এটো কৰাৰ past tense ত কোৱা যায় সেইকাৰণে এনেকে phrase আকাৰে বা suggestion হিচাপে যে you should decide on your next course of action হেতু আমি কম যে এতিয়া কৰিব হৈছে কৰক সোনকালে এটু কো বিচাৰিছো টাইম পাৰ হৈ যাব ধৰিছে এতিয়া কৰি পেলাব লাগিছিল ইতিমধ্যে আপুনি it is time you decided on your next course of action কৰক সোনকালে already some time has passed clear so একদম খুটিনাটি টেন্সৰ বস্তু এটো একদম খুটিনাটি চেঞ্জ এটা so এবিলাকত খেয়াল ৰাখিব বুজাই দিওতে বুজি লব বস্তুটো আৰু ভালকে মনত ৰাখিব প্ৰেক্টিছৰ থ্ৰুদি ইয়াতে ভুল হৈছে এইটো ডিসাইড নহয় ডিসাইডেড yes your answer would have been correct regardless কিন্তু imagine যদি অপচনটো এনেকে দিলে হৈ যে it is time you decide to এটা বেলেগ অপচন দিছে on your next to এটা বেলেগ অপচন দিছে তেতিয়াতো আপোনাৰ আনসাৰটো ভুল হৈ গল হয় কাৰণ আপুনি কাৰেকচনটো বিচাৰিব ট্ৰাই কৰিলে এটুত মই সেইকাৰণে একদম পাৰ্টিকুলাৰ ওয়াৰ্ডটো লৈকে আহিছো কোড এৰৰটো হৈ আছে ঠিক আছে this can be corrected instead of having to skip this and go to this ঠিক আছে যিমান পাৰ সোনকালেকে আগতিয়াকে যদি কিবা কাৰেকচন কৰিছে আগতিয়াকে কৰি লম পিছত আৰু কিবা ভুল আছে এটো পিছলে চাই থাকিম ঠিক বুজি পাইছে কাৰণ আপোনাক যদি অপচন এনেকা হৈ যায় আপোনাৰ লাগিছে দুটা তিনটা জায়গাত ভুল আছে সেন্টেন্সটোত কেতিয়াবা এনেকা হৈ যাব পাৰে তেতিয়া কোনটো কাৰেক্ট অপচন দিব যোনটো ফাৰ্স্ট এৰৰ আছে হেতুৰ পৰাই আৰম্ভ হৈছে ন ভুলটো তাৰ মানে হেতু যদি কাৰেক্ট কৰা হয় তাৰ মানে সেন্টেন্সটো পিছৰখিনি ঠিক হল হৈ থাকে বাকিখিনি জানেকে লিখিছে হেখিনি কাৰেক্ট হৈ যাব পাৰে যদি মই ইয়াতে সমুখৰ পিনে কিবা এটা ওয়াৰ্ড যদি ভুল আছে হেতু যদি হলাই দিও সেইকাৰণে একদম ফাৰ্স্ট এৰৰটো যত আছে হেতুক প্ৰায়োৰিটি দিম এটুক প্ৰায়োৰিটি দি আছো ক্লিয়াৰ আন্ডাৰস্টুড নেক্সট ওয়ান নাম্বার 9 He who has suffered most for the cause, let him speak. He who has suffered most for the cause, let him speak. কিবা এৰৰ আছে কিবা কাৰেকচন কৰিব লাগিব কি কৈ আছে বহুতে সি let him speak কি এৰৰ আছে let him speakত কি কাৰেকচন কৰিব বিচাৰিব কক let him speak what will you want to correct there কি কাৰেক্ট কৰিব বিচাৰিব নাম্বাৰ সিট মোক ককচোন let him speak to ভুল বুলি কৈছে কাৰেক্ট কি কৰিব বিচাৰিব Sir, it is time to decide hobone na hobo. Midline, you are asking about the previous question. It is time to decide. It is time to decide your next. Cooperate. It is time to decide your next course of action. বহুত ধৰণে ক'ব পাৰি বাক্যটো কাৰেক্ট ধৰণে ক'বলৈ গ'লে বহুত ধৰণে ক'ব it is time to decide your next course of action মানুহজনক তেনেকৈ ক'ব পাৰে it is time you decide your next course of action হেতুও ক'ব পাৰে it is time you decided on your next course of action এটো কাৰেক্ট হয় কিন্তু এটো ভুল হৈছিল যেনেকৈ দিছিল decide on your বুলি নকয় you decided on your it is time you did this ঠিক আছে মন ৰাখিব it is time you did this এনেকৈ কয় it is time you do this তেনেকৈ নকয় it is time বুলি যেতিয়া কম it is time বুলি ক'লে it is time you did this next বস্তুটো past tense আহিব it is time you decided it is time you did this it is time you ran for your it is time you ran for it is time you started working out it is time you ran for elections জি কো বিচাৰে past tense ক'ব লাগিব বস্তুটো ঠিক আছে understood yes Nipu you are saying should be allowed to speak for the next one yes correct he who has suffered most for the cause
let him speak etu sauk let him speak to a beleg sentence হৈ যায় completely বা comma দি লিখিব লাগিব comma let him speak let the one who has suffered most for the cause speak এনেকে ক'ব পাৰো কিন্তু let him speak বুলি ঘপককৈ out of nowhere লিখি দিব নোৱাৰো he who has suffered most for the cause let him speak তেনেকে নিলিখে comma দি পেলাই ক'লেও বেলেগ কথা আছিলে একে হাইট লিখি দিয়ে সো এটো বেস্ট মই এটা চেঞ্জ কৰিব যোনটো নিপুৱে কৈছে এনেকে ক'ব পাৰি he who has suffered most for the cause should be allowed to speak হেতু ক'ব পাৰে যদি এটো এনেকে লিখিব বিচাৰিছে বাকি গুটেখিনি একে ৰাখিব বিচাৰিছে তেলে এৰ ওপৰত চেঞ্জ কৰি দিয়ক এটো কেনেকে লিখক should be allowed যে এও সবতকে বেছি ভুগিছে এই পাৰপাসটোৰ কাৰণে তেলে তেও প্ৰথমতে কথা কব পাব লাগে তেও নিজৰ অভিজ্ঞতাটো কক should be allowed to speak এনেকে লিখো right এনেকৈ লিখিব পাৰো so let him speak বুলি ডাইৰেক্টলি লিখি যাটো ইয়াৰে ভুল হৈ যাব so that is the error option C is the error clear বুজি পাইছে let's see the next one number 10 10 নম্বৰ প্ৰশ্নটো let's take a look at number 10 a cup of coffee is an excellent complement to smoked salmon salmon is a fish smoked বুলি ক'লে আপোনালোকে জানে খাদ্যৰ ক্ষেত্ৰত smoked food থাকে ন smoky flavor to ahe a cup of coffee is an excellent complement ta mane ekeloge jay duita bostu a cup coffee aru smoked salmon ekeloge khale taste tu bahut eta eta complement kore ba khub sundor bhabe ekeloge khabo pare duita bostu swad tu bahut bhal hai duita ekeloge khale so combination tu bhal ra mane duita so tell me is this sentence correct শুদ্ধ আছে নে গুটে বাক্যটো নে কৰবাত কিবা এৰৰ বিচাৰি পাইছে improve কৰিবলৈ কিবা স্কোপ আছে ইয়াতে A cup of coffee is an excellent complement to smoked salmon. Sort of smoke কিবা এৰৰ কো বিচাৰিছে স্মোকত C smoked salmon okay smoked salmon all right C ফুডৰ ক্ষেত্ৰত খাদ্যৰ ক্ষেত্ৰত মনত ৰাখক in terms of food যেতিয়া মই smoked বুলি কৈছো it's an adjective smoked salmon salmon is the noun smoked is the adjective আৰু এটুক এনেকৈ লিখে smoked হিচাপে লিখে এটু কেতিয়াও smoke বুলি নিলিখিব ঠিক আছে smoked আপোনালোকে মেনু চেক কৰিব যি কোনো আপোনালোকে জোমেটো সুইগি বা যি কোনো দোকানৰ মেনু চাব smoked item লিখা থাকিব কিছু মানে এটা আৰু এটো বস্তু এটা কলেও এটা প্ৰবলেম হ'ব বহুতে মেনু বিলাকতে ভুলকে প্ৰিন্ট কৰি থৈ দিয়ে যাতা প্ৰিন্ট কৰা থাকে মইতো অদ্ভুত বস্তু দেখা পাইছো দোকানৰ মেনুত এতিয়া মনতো অহা নাই কিন্তু বহুত ভয়ংকৰ মই অদ্ভুত দেখা পাই থৈ দিছো মই বেলেগ দোকানত বেলেগ বস্তু গৰবৰ কৰি থৈ দিছে ঠিক আছে মইতো এনেকা বস্তু পাইছো ভেজ এগ থালি কিবা এনেকুৱা টাইপৰ বস্তু এগ আছে কিন্তু somehow it's also veg at the same time so how does that happen I don't know so এনেকুৱা বস্তু দেখিছো ভেজ চিকেন থালিও দেখা পাইছো কৰবাত মই so veg chicken থালিও আছে so এটা দোকানৰ মেনু পঢ়িবলৈ গৈ পেলে তাতে অলপমান গ্ৰামাৰ চেক কৰাটো অলপমান অসুবিধা হৈ যায় ঠিকনা নাথাকে ক'ত কি হৈ আছে ঠিক আছে এখন মই দোকান পাইছিলো কৰবাতে হেৰি পিনে আমাৰ পামহিৰ পিনে যোৱা ৰাস্তাটোত তাতে আপোনাৰ কিবা অদ্ভুতে কিবা এটা সেকশন গুটে সেকশন এটা ভুল হৈ আছিল I forgot exactly কি ভুল হৈছিল কিবা ছাও তো কিবা স নে কিবা লিখি থৈ দিছিলে so chow items basically এটা section আছে গুটে chow items of veg chow chicken chow গুটে তো স লিখি থৈ দিছে কি তেনেকুৱা টাইপৰ veg sauce chicken sauce হেনেকুৱা টাইপ so এইবিলাক কাণ্ড হৈ থাকে মানে আমাৰ ইয়াৰে মেনু বিলাকত মই আকৌ এঠাইত পাইছিলো আপোনাৰ হাফ প্লেটৰ দাম 180 হাফ প্লেটত ফুল প্লেটৰ দাম 90 so basically half plate costs less than full plate এটো লজিকটো মেনু এখন দেখা পাইছিলো মই তো মই বুজি নাপালো কেনেকে চলে এটো হাউ ডাজ দিস ওয়ার্ক বাট এটো দেখা পাইছো গুটে মেনুখনত যিমান আইটেমছ আছে হাফ প্লেটৰ দামটো ফুল প্লেটত কে ডাবল তাৰ মানে ঠিক আছে সো ফুল প্লেট আপুনি 90 টকাত পাব হাফ প্লেটত কিন্তু আপুনি 180 টকা দিব লাগিব একেটা আইটেমৰে তাৰ মানে আপুনি যদি ভেজ থালি কিবা যদি আপুনি ধৰি লওক ফ্ৰাইড ৰাইস লৈছে হাফ প্লেট ফ্ৰাইড ৰাইস লৈছে যদি আপুনি 180 টকা দিব লাগিব ফুল প্লেট ফ্ৰাইড ৰাইস লৈ কিন্তু 90 টকাত পাব সো জিটি হৈ থাকে মেনু বিলাকত সো মই মেনু কথাটো কৈ পেলাই এতিয়া মোৰ মাইন্ড খেলিছে ডোন্ট চেক মেনুস ইট উইল বি ৰং মোৰ কথাটো বিশ্বাস কৰি লওক মুকে বিশ্বাস কৰক এটো ক্ষেত্ৰত যে আমি যেটা খাদ্যৰ কথা কও we use the term smoked as the adjective we don't say smoke smoked chicken দুই নকওঁ হা smoked কৈ বিলে আমি ফুড আইটেমটোৰ নামটো লিখিম ফুড আইটেমটো যিয়ে হয় যদি স্মোকি
বা এই স্মোকড প্যাটাৰ্ণত বনোৱা হৈছে এটো স্মোকড বুলিয়ে লিখিম SMOKED ED টো থাকিব ঠিক আছে it will be in this tense it won't be smoked salmon it will be smoked salmon smoked বুলি কৈ জি লিখিব বিচাৰে আৰু ঠিক আছে clear so basically smoke বুলি ক'লে it can be a verb smoke or it can be also be a noun smoke ক'লে ধোৱা নাম দিছে ধোৱাটো smoke noun smoke বুলি ক'লে কোনোবাই যদি smoke কৰে that is a verb but smoked is an adjective কিবা এটা ফুড আইটেমক মই কেনেকুৱা ধৰণৰ ফুড আইটেম এটো স্মোকড আইটেম হয় so therefore it's adjective বিশেষণ হিচাপে ব্যৱহাৰ কৰিছো clear so here the error actually lies in nowhere কোটো error নাই ইয়াতে ঠিক আছে this is completely fine this entire sentence is correct all right এই গুটেই সেন্টেন্সটো এই গুটেই বাক্যটো শুদ্ধ একো ভুল নাই ইয়াতে clear a cup of coffee is an excellent compliment মানে pair up hoy bahut dhuniya ke compliment kore etu hetu ta mane they pair up very nicely they gel well together gel kore duita bostu gel together gel together boli kole ta mane ki ko ta mane bhalke they get along together but duita eta combo hisabe combination hisabe khub bhalke kaam kore thik ase apuni manur khetroto ko pare je I gel well with this person apuni karbar logot jodi apnar eneko eta bondhutto ase je apnalok duijone bahut smoothly function koribo pare ekeloge you gel well together heneki koy ঠিক আছে you compliment each other well হেনা কিও কব পাৰে সো এটো বস্তু সো ইয়াতে কোনো এৰৰ নাই গুটে বাক্যত got it no error কৈছিলে yes correct no error 11 to sauk number 11 এই কোৱেশ্চনটো এবাৰ স্ক্ৰিনশ্বট লক take a screenshot of this question number 11 and there is also one more question take a look at the next one as well number 12 এটো স্ক্ৰিনশ্বট লক pdf টো পাই যাব বাৰু মই গ্ৰুপত দিয়ে দিম আমাৰ টেলিগ্ৰাম গ্ৰুপত pdf টো এটো স্ক্ৰিনশ্বট লক আপোনালোকে pdf টোৰ পৰা চাব পাৰে pdf টোৰ পৰা নাছালে আপুনি স্ক্ৰিনশ্বট ল'ব পাৰে মই সাজেষ্ট কৰিম pdf টো ডাউনলোড কৰি ল'ব তথাপি মই স্ক্ৰিনশ্বট ল'ব পৰা কি অপচনটো দি থৈছো ইয়াতে এইকেইটা কোৱেশ্চনৰ আনসাৰ্স কেইটা আপোনালোকে মোক এই ভিডিওটোৰ তলত কমেন্ট সেকশনত জনাব ঠিক আছে ইন দা কমেন্ট সেকশন অফ দিস ভিডিও লেট মি নো what the answer to these two questions are clear number 11 আৰু number 12 ৰ মোক আনসাৰ কেইটা এই ভিডিওটোৰ তলত কমেন্ট সেকশনত আপোনালোকে টাইপ কৰি পেলাই জনাব underneath this video ঠিক আছে আৰু এতিয়া মই সুধিব বিচাৰিছো 10টা কোৱেশ্চনৰ ভিতৰত আপোনালোকৰ কিমানটা কাৰেক্ট হ'ল এই বস্তুটো মোক কমেন্ট সেকশনত জনাওক এই ভিডিওটোৰ তলত যাতে মই গম পাও ষ্টুডেন্টস কেজনৰ বৰ্তমান ডিগ্ৰীটো কেনেকুৱা আজিৰ কোৱেশ্চন কেইটা কাৰণ কমপ্লিটলি নতুন কোৱেশ্চনস স্পটিং এৰৰছ আজি আমি একেবাৰে নতুন কোৱেশ্চন চাই আছো বিভিন্ন ধৰণৰ স্টেটমেন্টস আছে আজি বিভিন্ন ধৰণৰ কোৱেশ্চনস পাইছো কেইটামান বহুত সিম্পল আছিল কেইটামান অলপ কমপ্লিকেটেড আছিল কেইটামান কঠিন নহলে অলপমান ট্ৰিকি আছিল সো আই ওয়ান্ট টু নো এই 10টা কোৱেশ্চন যাই চালো তাৰ ভিতৰত আপোনালোকৰ কিমানটা কাৰেক্ট ওলাইছে আৰু দুটা কোৱেশ্চন হোমৱৰ্ক দিছো হেগিটা আনসাৰ কেইটা ক'ব apart from those two এই 10টা নম্বৰ 10 লৈকে 1 ৰ পৰা 10 লৈকে আপোনালোকৰ কিমানটা কাৰেক্ট হ'ল মোক জনাব ঠিক আছে অল ৰাইট ক্লিয়াৰ ক্লাসটো খতম কৰাৰ আগতে সকলোকে এবাৰ জনাব বিচাৰিছো এটা বহুত ভাল অফাৰ এটা বৰ্তমান যোনটো চলি আছে কিহৰ কাৰণে দিছে শুনিলে আপোনালোকে ভাল পাব ফেব্ৰুৱাৰী মাহটো এবাৰ 29 দিনীয়া তাৰ মানে 29 days because it is a leap year সো আপোনালোকে দেখিবলৈ পাইছে এটা ভেকুলি এটা বহি আছে leap year so therefore ই জপিয়াই ফুৰিব leap year নিচিনা কয় so therefore আপোনালোকে এটা অফাৰ দিয়া হৈছে এইটোত আপোনালোকে not just 20% টো আপোনালোকে জেনাৰেল কোডটোত পাব যদি আপোনালোকে ইউজুৱেল কোডটো ইউজ কৰে বাট আপোনালোকে যদি ৱাইফাই 7 মোৰ ফেকাল্টি কোড ইউজ কৰে 20% ৰ ওপৰটো 22% 22% ডিসকাউন্ট পাইছে বৰ্তমান মেজৰিটি অফ দা কোৰ্সেছত আৰু লগতে আছে ডাবল ভ্যালিডিটি অন অল অফ দিস কোৰ্সেস মই এবাৰ কোৰ্সেস কিটা দেখাই দিছো আৰু আপোনালোকে সদায় মোক সুধি থাকে স্যাৰ প্ৰাইস কি ফেকাল্টি ব্ৰক আপোনালোকে সদায় সবকে সুধি থাকে এইটো গম পাও প্ৰাইস কেনেকুৱা কি কথা সো প্ৰাইস কেটা চাই লওক এবাৰ গোটেই কেটা কোৰ্সৰ প্ৰাইস কেটা কৈ দিছো APSC ফাউন্ডেশন ব্যাচ যোনটো কমপ্লিট প্ৰিলিমছ মেইনছ ভাইভা গুটেখিনি আপোনালোকৰ গুটে কভাৰেজ কৰা হয় with guidance with study material with complete classes live and recorded both facilities থকাকে আপোনালোকে এই গুটে কোৰ্সটো বৰ্তমান পাই আছে 4249 টকা যদি কোডটো ইউজ কৰে y577 ডাবল ভ্যালিডিটি আছে এই গুটে কোৰ্সটোত ঠিক আছে মানে এতিয়া যদি আপোনালোকে বৰ্তমান এই অফাৰটো চলি থাকে যদি জয়েন কৰে এক বছৰত আপোনালোকে জেনাৰেলি ভ্যালিডিটি পায় এক বছৰলৈকে কোৰ্সটো আপোনালোকৰ এপত দেখাই থাকে তাৰ পিছত এক্সপায়াৰ হৈ যায় ভ্যালিডিটি কিন্তু এতিয়া বৰ্তমান ললে প্ৰাইসটো ডিসকাউন্ট হৈছে আৰু লগতে ডাবল ভ্যালিডিটিও চলি আছে মানে দুই পিনে লাভটা মানে তাৰ মানে আপুনি 2 বছৰৰ বাবে আকৌ ৰিনিউ কৰিব নালাগে পেকেজটো নতুন কোৰ্স একো ল'ব নালাগে এইটোতেই গুটেখিনি পাই থাকিব এক্টিভেট হৈ থাকিব 2 বছৰৰ বাবে গুটে কোৰ্সটো গুটেকিটা কোৰ্সতে বৰ্তমান হে ফেসিলিটি চলি আছে ADRE প্ৰগতি ব্যাচটো বৰ্তমান মাত্ৰ 1499 টকাত এভেইলেবল হৈ আছে কমপ্লিট ADRE প্ৰগতি ব্যাচটো আৰু স্পেশাল এমফাসিস দি আছো মই আসাম মহাপেক্টুত এটো বিষয়ে মই কৈ আছো অলপ পিছত লগতে মই কৈ দিছো তাৰ আগতে ৰেলৱে ব্যাচটোৰ কথা ৰেলৱে ব্যাচ ইজ এভেইলেবল এট মাত্ৰ 1299 আৰু এপেক্স বেংক এভেইলেবল এট 1399 সো এই প্ৰাইসেস কেটা আপোনালোকে জানি থক
মোৰ কাম হৈছে জনাই থোৱাটো সো মই জনাই দিছো আপোনালোক সকলোকে বৰ্তমান ইমান ডিসকাউন্টেড প্ৰাইচত উইথ ডাবল ভ্যালিডিটি এই গোটেই কোৰ্সেছ বিলাক আদা 24/7 ৰ এপত এভেইলেবল হৈছে এপটো কোড আছে এপটো দিয়া আছে লিংকটো ইন দা ডেসক্ৰিপচন বক্স বিলো দিস ভিডিও এপ ষ্ট'ৰ আৰু এপল এপ ষ্ট'ৰ আৰু আপোনালোকে গুগল প্লে ষ্ট'ৰ দুয়োটাতে আদা 24/7 বুলি টাইপ কৰিলে এপটো পাই যাব তাতে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল সেকশনত গলে এই গোটেই কোৰ্সেছ বিলাক নৰ্থ ইষ্ট সেকশনত আপোনালোকে পাই যাব গোটেইখিনি ডিটেইলছ পাতি সব চাই লব পাৰিব মহাপেকটোৰ কথাটো মই স্পেশালি কিন্তু আমাৰ ষ্টুডেন্টছ সকলৰ লাভৰ কাৰণে মই জনাই থৈছো চাওক মোৰ কাম হৈছে পঢ়ুৱা আৰু আদা 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা যেতিয়া আপোনালোক এনেকা কিবা অফাৰ্ছ দিয়ে হেতুৰ বিষয়ে আপোনালোক জনাই থোৱাটো মোৰ দায়িত্ব কাৰণ বহু ষ্টুডেন্টছে জাস্ট বিকজ পইচাটো কিবা টনাটনি থকাৰ কাৰণে তেওঁলোকে কোৰ্সটো জয়েন কৰিব বিচাৰিলে জয়েন কৰিব নোৱাৰে সো যেতিয়া এনেকা অফাৰ্ছ আহে মই ভাল পাওঁ যে ষ্টুডেন্টছে যোনে বিচাৰিছে জয়েন কৰিবলৈ জয়েন কৰিব পাৰে তেওঁলোকে থ্ৰু দিস অফাৰ্ছ তেওঁলোকৰ ইমানটা পইচাৰ প্ৰবলেম নহয় তেতিয়া 3599 টকাত বৰ্তমান আসাম মহাপেকটো এভেইলেবল হৈছে যোনে যোনে জয়েন কৰিব বিচাৰে আদা 24/7 নৰ্থ ইষ্টৰ কোৰ্সেছত মই বৰ্তমান সাজেষ্ট কৰিম আপোনালোকে যদি এইটো প্ল্যান কৰিছে আপোনালোকৰ প্ল্যানটো বুজিলো যদি আপোনালোকৰ প্ল্যানটো এইটো যে আপোনালোকে অকল এটা এক্সাম দিম বুলি টাৰ্গেট কৰি থকা নাই যে মই এই বছৰ এইটো এক্সামে টাৰ্গেট কৰিছো ভালকে দিম এন্ড এইটোৱে এটা অবজেক্টিভ লৈছো মই বহুতৰ হেতু ষ্ট্ৰেটেজি থাকে হেতু ষ্ট্ৰেটেজি থকা কিজনে আপোনালোকে যদি কোৰ্স জয়েন কৰিব বিচাৰে ইউ ক্যান জয়েন এনি অফ দ্য কোৰ্সেছ সিঙ্গুলাৰলি যে মই ৰেলৱে এক্সাম দিব বিচাৰিছো ভালকে ৰেলৱে টুটেই লাগিছো মই ৰেলৱে এক্সামে দিম ৰেলৱে এক্সামৰ কোৰ্সটো লওক বেলেগত আপোনালোকে মাইন্ডটো ফোকাস কৰিব নালাগে ফৰ দোজ ষ্টুডেন্টস যোনে এইটো প্ল্যান কৰিছে যে মই যি গভৰ্ণমেণ্ট এক্সাম আহে মই হেতু এক্সামে দিম যত চাকৰি লাগি যায় তাতে মই চাকৰিটো লম তেনেকুৱা ষ্টুডেন্টছৰ কাৰণে মই স্পেশালি কৈছো বৰ্তমান আসাম মহাপেকটো আপোনালোকৰ কাৰণে ইট ইজ দ্য বেষ্ট অপচন মোৰ সাজেশন এজ ফেকাল্টি কাৰণ এপিএসসি বাহিৰে এপিএসসি টো আপোনালোকে বেলেগে ৰাখক সিভিল সাৰ্ভিসৰ বাহিৰে বাকি গোটেই গ্ৰেড 3 গ্ৰেড 4 এক্সাম যিমান আছে ষ্টেট লেভেলত এডিআৰই এপেক্স বেংক টেট আসাম পুলিচ ডিএমই এপিডিসিএল নেটপি যি এক্সাম নহওক কিয় নেক্সট 2 ইয়াৰ্ছ লৈকে যিমান এক্সামছ আহিব আসাম ফৰেষ্ট ৰেলৱে ইভেন এসএসসি এসবিআই আৰু আইবিপিএস এবিলাকৰ নেক্সট 2 ইয়াৰ্ছ লৈকে তাৰ মানে যিমান এক্সামছ আহি থাকিব এই গোটেইখিনি কোৰ্সেছ বৰ্তমান যোনবোৰ কোৰ্সেছ ৰানিং হৈছে আমাৰ নেক্সট 2 ইয়াৰ্ছৰ যোনবোৰ কোৰ্সেছ আহিব এই গোটেইবিলাক আপোনালোকে পাই থাকিব আসাম মহাপেকটোত আপোনালোকে বেলেগকে আৰু কতো কোৰ্স একো কিনিব লাগে তাৰ মানে নেক্সট 2 ইয়াৰ্ছৰ বাবে আপোনালোকে জাস্ট এবাৰ 3599 টকা এটা ইনভেষ্ট কৰাৰ নিচিনা হ'ব ইয়াতকৈ প্ৰাইচটো অলপ কমিব হৈ যেতিয়া আপুনি মোৰ কোড ইউজ কৰিব ৱাইফাই সেনসন ইয়াতকৈ অলপ কমত পাব সো देयरफॉर এইটো আপোনালোকৰ কাৰণে এটা বহুত ভ্যালু ফৰ মানি আৰু লাভদায়ক অপচন মোৰ মতে সো মই ইনফৰমেশন দি দিছো কাৰণ আপোনালোকে বহুতে অফাৰ দেখা পাই থাকে কিন্তু বুজি নাপাব পাৰে যে কোড কি ল'ব লগা অপচন আছে বা কোড কি ললে লাভ হ'ব এইটো সেইকাৰণে মই জনাই থৈ দিছো দিস ইজ দ্য মহাপেক ক্লিয়াৰ ঠিক আছে সো ৱাইফাই 77 কোড ইউজ কৰিব পাৰে কোনবাই কৈছে যে অকল ইংলিছৰ কোৰ্স এটা লাগে বেলেগ কৈ ৰাইট ইংলিছৰ কোৰ্স এটা বেলেগ কৈ মই প্ল্যান কৰি আছো কাৰণ এতিয়া আমাৰ হাতত যি দেখিব পোৱা গৈছে এডিআৰই এক্সাম ইলেকশনৰ আগতো এনেও নহয় so therefore জুন জুলাই লৈকে আমাৰ টাইমটো এক্সটেন্ড হৈছে we were expecting end of march but it is pretty definite যে আমাৰ জুন জুলাই লৈকে এতিয়া এটো যাবই এক্সামটো so মাজত টাইম আছে হাতত so আপোনালোকে যদি বিচাৰে যে ইংলিছৰ এটা কোৰ্স কমপ্লিটলি বেলেগকে লো বিচাৰে বহু ষ্টুডেন্টছ যদি এটো অপচন মানে লো বিচাৰিছে then definitely we will bring an english course separately যে ইংলিছৰ কাৰণে আপোনালোকে একদম মই গ্ৰাসৰুট লেভেলৰ পৰা আপোনালোকে যাতে প্ৰত্যেকটো ফাউন্ডেশনাল বস্তু ক্লিয়াৰ কৰি আপোনালোকে যাতে এডভান্স লেভেললৈ আগবাঢ়িব পাৰে তেনেকৈ মই এটা ইংলিছৰ কোৰ্স এটা ষ্ট্ৰাকচাৰ কৰি দিম আপোনালোকৰ বাবে ঠিক আছে and let's see হেনেকে যদি কৰো আপোনালোকে যদি হেতু বিচাৰে ডেফিনেটলি হেতু কৰা যাব আপোনালোকে কমেন্টছত মোক জনাব পাৰে যে স্যাৰ ইংলিছৰ কোৰ্স বেলেগকে হলে আমি ইন্টাৰেষ্টেড হয় বিকজ দ্য নাম্বাৰ অফ ইন্টাৰেষ্টেড ষ্টুডেন্টছ অলসো ম্যাটাৰ কেইজনমান ষ্টুডেন্টে লব বিচাৰিছে তেতিয়া আমি আনিবলৈ অলপ অসুবিধা হয় আদা 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা মই হেতু ৰেকমেন্ড কৰাটো দিগদাৰ হয় তেতিয়া যে ষ্টুডেন্টছ ইমান নাই কিন্তু কোৰ্স এটা আনিব বিচাৰিছো কি লাভ হ'ব সো তেওঁলোকে বিচাৰিছে ষ্টুডেন্টছ যদি আছে বহুত ষ্টুডেন্টছ আছে ডিমান্ড আছে ষ্টুডেন্টছৰ যে কোৰ্স এটা লাগে ইংলিছৰ বেলেগকৈ দেন ডেফিনেটলি দ্যাট উইল বি ডান ঠিক আছে ক্লিয়াৰ সো মই একদম খোলাখুলিয়ে কৈছো বস্তুটো যে আপোনালোকৰ যদি ম্যাক্সিমাম ষ্টুডেন্টছৰ হেতু চাহিদা থাকে দেন ডেফিনেটলি উইল প্ল্যান ইট ক্লিয়াৰ ঠিক আছে আপোনালোক সকলোকে লগ পাম নেক্সট ক্লাছৰ টাইমিংটো হৈছে সন্ধিয়া 5টা বজাত সোমবাৰৰ পৰা শনিবাৰলৈকে ৱাইফাই সেনসন কোডটো আকৌ কৈছো লিখি ৰাখিব কোডটো এই কোডটোৱে আপোনালোক বৰ্তমান যোনটো অফাৰৰ কথা মই ক'লো 20% ডিসকাউন্ট প্লাস ডাবল ভ্যালিডিটি এই অফাৰটো লবলৈ হেল্প কৰিব আদা 24/7 এপত যেতিয়া আপুনি যিকোনো এটা কোৰ্স জয়েন কৰে এপ্লাই কোড অপচনটো থাকে তাতে ৱাইফাই 77 টাইপ কৰি দিব বেলেগ কিবা কোড থাকিলে আপোনালোকে ৱাইফাই 77 টাইপ কৰিব সো দ্যাট আপোনালোকে হাইয়েষ্ট ডিসকাউন্টটো পায় অন্য কোডত কেতিয়াবা ডিসকাউন্ট থাকিলেও ফ্যাকাল্টি কোডত হাইয়েষ্ট ডিসকাউন্ট থাকে সো ৱাইফাই 77 কোডটো এপ্লাই কৰিব क्योंकि पढ़ेंगे साथ साथ विद शुभम सर्च कोड y577 আৰু বাকি কোৰ্সৰ বাহিৰে কিতাপ মক টেষ্ট প্ৰেক্টিস পেপাৰছ ইত্যাদি ৱাইফাই 77 কোডটোৱে হয় লাষ্টত এস এলফাবেটটো এড কৰি দিলে হল ৱাইফাই 77 এস ক্লিয়াৰ ভিডিওটো যদি ভাল পাইছে ক্লাছটো যদি ভাল পাইছে লাইক কৰি দিব শেয়াৰ কৰি দিব ভিডিওটো আপোনালোকে নিজৰ যদি কোনোবা দাদা বা ভাইটি ভন্টি লগৰীয়া কোনোবা পঢ়ি আছে টেট পৰীক্ষাৰ বাবে তেওঁলোকেও যাতে এই ক্লাছটো লাভটো ল'ব পাৰে আৰু কমেন্ট সেকশনত জনাব কোৱেশ্চন নম্বৰ 11 12 ৰ আনসাৰ কিটা আৰু ইয়েস লেট মি নো আৰু যদি কিবা আপোনালোকৰ জানিব আছে বা জনাব আছে কমেন্ট সেকশন গোটেইখিনি আপোনালোকে টাইপ কৰিব পাৰে আই অলৱেজ গো থ্ৰু দ্য কমেন্টস সাবস্ক্ৰাইব কৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই আদা 24/7 নৰ্থ ইষ্ট your platform for government studies পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা লগ পাম নেক্সট ক্লাছত এভৰিবডি টিল দেন টেক কেয়াৰ